নমস্কাৰ। OPS কাৰ্যকৰী কৰিবলৈ ছেপ্টেম্বৰ মাহৰ পৰা পুনৰ আন্দোলন কৰিব অসমৰ ৰাজ্যিক কৰ্মচাৰীয়ে। গুৱাহাটীত চৰকাৰী NPS কৰ্মচাৰী সংস্থা অধিৱেশনত এই সিদ্ধান্ত গ্ৰহণ কৰিছে। সম্পূৰ্ণ বাতৰিটি এনেধৰণৰ: ৰাষ্ট্ৰীয় পেন্সন নীতিৰ পৰিৱৰ্তে পুৰণি পেন্সন নীতি অৰ্থাৎ OPS কাৰ্যকৰী কৰাৰ দাবীত ৰাজ্যিক কৰ্মচাৰীয়ে অহা ছেপ্টেম্বৰ মাহৰ পৰা পুনৰ আন্দোলনৰ কাৰ্যসূচী হাতত লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ভাৰত চৰকাৰে নতুনকৈ ৰাষ্ট্ৰীয় পেন্সন নীতিৰ সলনি সংসদ পেন্সন আঁচনি অৰ্থাৎ UPS প্ৰৱৰ্তন কৰাৰ বাবে যি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ তীব্ৰ বিৰোধিতা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰাৰ উপৰি পুৰণি পেন্সন ব্যৱস্থা অৰ্থাৎ OPS পুনৰ প্ৰৱৰ্তন কৰিবলৈ সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাৰ তৃতীয় দ্বিবাৰ্ষিক অধিৱেশনত দাবী উত্থাপন হ'ল। আজি গুৱাহাটী ৰূপনগৰত থকা অসম ৰাজ্যিক মুক্তি যুঁজাৰু সন্মিলনীৰ সভাগৃহত অনুষ্ঠিত অধিৱেশনত অহা ছেপ্টেম্বৰ মাহৰ পৰা OPS প্ৰৱৰ্তনৰ দাবীত আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। NPS কৰ্মচাৰী সংস্থাৰ অধিৱেশনত উপস্থিত থকা দুজন অৱসৰপ্ৰাপ্ত বিষয়াইও OPSৰ প্ৰৱৰ্তনৰ সপক্ষে মত পোষণ কৰে। সভাত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰি অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ IAS বিষয়া প্ৰাক্তন অধ্যক্ষ আছাম এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলৰ ৰাজীৱ কুমাৰ বৰাই মত পোষণ কৰি কয় যে অসম চৰকাৰৰ বিত্ত বিভাগে ভালকৈ হিচাপ কৰিলে কৰ্মচাৰী সমাজক OPS দিয়াত অসুবিধা নহ'ব পাৰে। অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ IPS বিষয়া দিলীপ কুমাৰ বৰাই সামগ্ৰিক পৰিস্থিতিত কৰ্মচাৰীসকলক চূড়ান্ত দুৰ্নীতিগ্ৰস্ত আৰু জনবিৰোধী হিচাপে প্ৰতিষ্ঠা কৰিবলৈ কুৎসিত প্ৰচেষ্টা কৰা বুলি অভিযোগ কৰি কৰ্মচাৰী সমাজক কামেৰে উত্তৰ দিবলৈ আহ্বান জনায়। লগতে সংস্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকে এক প্ৰেছ বিবৃতিত প্ৰকাশ কৰে যে অহা ছেপ্টেম্বৰৰ পৰা তীব্ৰ গণতান্ত্ৰিক সংগ্ৰাম আৰম্ভ কৰিবলৈ সভাই সহমত পোষণ কৰে। 1 ফেব্ৰুৱাৰী 2005 চনৰ পৰা অসমত ৰাজ্য চৰকাৰে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে প্ৰৱৰ্তন কৰা ৰাষ্ট্ৰীয় পেন্সন নীতি বৰ্তমান সময়ত কৰ্মচাৰীসকলৰ বাবে কৰ্মচাৰী বিৰোধী আঁচনি তথা পেন্সনৰ নামত যে এক প্ৰহসন সেয়া আজি সৰ্বজন বিদিত। অধিৱেশনৰ অংশস্বৰূপে ৰাজ্যৰ বিভিন্ন শিক্ষক কৰ্মচাৰী সংস্থাৰ প্ৰতিনিধিয়ে একমুখে আগন্তুক সময়ত NPS বিৰোধী একক সংগ্ৰাম চলাই OPS প্ৰাপ্তিৰ দিশে আগবাঢ়িবলৈ সংঘবদ্ধ হ'বলৈ মত পোষণ কৰে। কাৰ্যসূচী উদ্বোধন কৰি অসম সচিবালয় সেৱা সংস্থাৰ সভাপতিয়ে অসম সচিবালয় সেৱা সংস্থাই সহযোগিতা আগবঢ়োৱাৰ লগতে আন সংস্থা সংঘকো হৃদয়তাৰে আগুৱাই আহিবলৈ আহ্বান জনায়। মুকলি সভা উদ্বোধন কৰি অধ্যাপক জগদীশ চন্দ্ৰ গোস্বামীয়ে অভিযোগ কৰি কয় যে মন্ত্ৰী MLA সকলে নিজে পুৰণি পেন্সন লৈ কৰ্মচাৰীসকলক অনিশ্চিত পেন্সন দিয়াটো এক ভয়ংকৰ অযুক্তিকৰ আৰু এয়া এক অন্যায়।